নমস্কাৰ। OBCসকলৰ কাৰণে ভাল খবৰ কৰি আনিছে কেন্দ্ৰীয় চৰকাৰে, কিন্তু কি এই ভাল খবৰ? ভিডিঅ'টো যদি আপুনি শেষলৈ চাই থাকে তেতিয়াহ'লে বুজি পাব। চৰকাৰী চাকৰিৰ ক্ষেত্ৰত OBCসকলৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে। এতিয়া ভাৰতৰ অন্যান্য পিছপৰা শ্ৰেণীৰ লোকসকলৰ বাবে ভাল খবৰ কৰি আনিছে কেন্দ্ৰীয় চৰকাৰে। ইতিমধ্যে নৰেন্দ্ৰ মোদী চৰকাৰে দেশৰ OBC শ্ৰেণীৰ লোকসকলৰ চৰকাৰী চাকৰিৰ ক্ষেত্ৰত OBCৰ প্ৰতিনিধিত্বৰ হাৰ বৃদ্ধি কৰিবলৈ সিদ্ধান্ত লৈছে। 2012 চনৰ চৰকাৰী চাকৰিত OBC লোকৰ সংখ্যা 16.55% আছিল, কিন্তু 2016 চনৰ নৰেন্দ্ৰ মোদী চৰকাৰে এই হাৰ 21.57% বৃদ্ধি কৰে। তথাপিও কিন্তু চৰকাৰী চাকৰিৰ অন্যান্য পিছপৰা শ্ৰেণীৰ লোকৰ বাবে থকা 27% সংৰক্ষণৰ কাষ চাপিবলৈ এতিয়াও দূৰত আছে OBC শ্ৰেণীৰ লোকসকল। OBCসকল বহুত পিছপৰি আছে, সেইকাৰণে কেন্দ্ৰীয় চৰকাৰে ইয়াক বঢ়োৱাৰ কাৰণে বহুত সিদ্ধান্ত গ্ৰহণ কৰিছে। কিন্তু কেন্দ্ৰীয় চৰকাৰে অন্যান্য পিছপৰা শ্ৰেণীৰ বাবে চৰকাৰী চাকৰি সংৰক্ষণ আসন বৃদ্ধি কৰিবলৈ চিন্তা চৰ্চা কৰে। 2012 চনৰ তুলনাত এতিয়া চৰকাৰী চাকৰিত OBCৰ লোকৰ সংখ্যা বাঢ়িছে। 2012 চনত যিমান OBCৰ লোকৰ সংখ্যা আছিল, এতিয়া 2020 বা 2019 ইয়াৰ সংখ্যা বৃদ্ধি হৈছে। সেইকাৰণে ইয়াৰ সংৰক্ষণ আসনটো বৃদ্ধি কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে চিন্তা চৰ্চা কৰি আছে। যদি এই হাৰ বঢ়োৱা এতিয়া চিন্তা চৰ্চা কৰিছে কেন্দ্ৰীয় চৰকাৰে। উল্লেখযোগ্য যে ভাৰতবৰ্ষৰ মুঠ জনসংখ্যাৰ প্ৰায় 52% লোক অন্যান্য পিছপৰা শ্ৰেণীৰ অন্তৰ্গত। ভাৰতবৰ্ষৰ যিমান জনসংখ্যা আছে তাৰে 52% হ'ল পিছপৰা শ্ৰেণীৰ লোকৰ অন্তৰ্গত। পিছপৰা শ্ৰেণীৰ মাজত আহি যায় OBC, MOBC, ST আৰু তেনেকুৱা বহুত ধৰণৰ আছে, সিহঁতসকল আহি পৰে। কিন্তু চৰকাৰী চাকৰি প্ৰতিনিধিত্ব কৰিব পৰা নাই এই হাৰৰ আধা সংখ্যক লোক। যিটো চৰকাৰী চাকৰি আছে ৰিজাৰ্ভেশ্যন, তো জেনেৰেল কাৰণে কোনো ৰিজাৰ্ভেশ্যন নাই। বাকী যিবিলাকৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে সেইসকল কিন্তু জেনেৰেলৰ তুলনাত প্ৰতিনিধিত্ব কৰিব পৰা নাই। সেইকাৰণে সিহঁতৰ সংখ্যা, সিহঁতৰ যিটো ৰিজাৰ্ভেশ্যন ই আছে, কোটা আছে, সেইখিনি বঢ়াই দিবলৈ কেন্দ্ৰীয় চৰকাৰে চিন্তা চৰ্চা কৰি আছে। এই সংখ্যা লোকসভা আয়োগ, নিৰ্বাচন আয়োগে ধৰি দেশৰ 38টা মন্ত্ৰালয়ৰ বিভাগবোৰৰ লগত জড়িত কাৰ্যালয়ত কাম কৰা কৰ্মচাৰীসকলক লৈ নিৰ্ধাৰণ কৰা হ'ব। এই লোকসভা আয়োগ আৰু নিৰ্বাচন আয়োগে ধৰি দেশৰ 38টা মন্ত্ৰালয় বিভাগৰ লগত জড়িত যিসকল কৰ্মচাৰী আছে তেওঁলোকৰ লগতে যিটো OBC শ্ৰেণীৰ মানুহ আছে সিহঁতসকলৰ কাৰণে ইয়াৰ 27% এই উল্টা পাল্টা বাজিলো এই কথা পোষ্টমানে 2012 চনত আছিল ইয়াৰ OBCৰ সংৰক্ষণৰ হাৰ আছিল 16%, আৰু 16 চনত হৈ গ'ল এই শতাংশৰ হাৰ 21%, আৰু এতিয়া 2019, 2020 আৰু 2021ৰ মাজত ইয়াৰ শতাংশ বৃদ্ধি কৰিবলৈ 27% সংৰক্ষণ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰি আছে। তো OBCৰ কাৰণে এইখিনি আছিল ভাল খবৰ। তো বাকী ভিডিঅ'টো এইখিনি আছিল, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ, বাই।